আজি ন দিন মান হৈ গৈছে মা আজি ঘৰত নাই আমালোকৰ ঘৰত গৈছিলে চাহটা খাই আহিলে মই আহিবই দিয়া নাছিলোঁ আমাৰ ঘৰত গৈছিলে তেতিয়া ক'লোঁ মা যাব নালাগে ক'লে সি গুচি আহিলে নাথাকিলে আহিলে বোলে ঘৰতো আহিলে আপোনাৰ ঘৰলৈ গৈছিলে হয় কিবা কৈছিল নেকি আপোনাক সেই দিনটো নাই একো কোৱা নাই গৈ কেনে আহিলে আহি কেনে চাও খালে গৈ কেনে আহিলে বোলে ঘৰত মই লগে লগে দেউতাক ফোন কৰিলোঁ দেউতাক ক'লে মই কলাকুচিত আছোঁ তহঁতৰ মাক আহিব নিদিবি মই যাই কিনে আনিম ক'লে দেউতাক ক'লে মই চাদৰ ঘৰত যাই কিনে মা তহঁতৰ মাক লৈ আহিম ক'লে তো পিছত গুচি অহাৰ পিছত মই দেউতাক ফোন কৰিলোঁ দেউতা মা আহি গ'লে পিছত হ'ব দে মই এতিয়া আনিব যাম ক'লে যাই কিনে বাছ ভাড়ালৈকে চালে বোলে মানুহজনী নাই এইটো ঘৰলৈ অহা বুলি কৈছিলে সন্ধিয়া সময়ত আহিছিল বুলি কৈছিলে হয় আহিছিলে বোলে চাইছিলে বোলে ঘৰৰ ওচৰৰ মানুহকেইটা আহিছিলে বোলে তাৰপিছত আকৌ ওলাই গৈছিলে নেকি হয় ওলাই গৈছিলে বোলে এতিয়া ক'ত গ'লে কি নাই কি কথা ক'ত আছে কি খাইছে কি নাই খোৱা এতিয়া আপোনাৰ এই ঘৰখনত আপোনাৰ পিতৃৰ লগত আৰু কোন কোন আছে এতিয়া মই আহিছোঁ সেইদিনাখনে আহিলোঁ বুধবাৰে আহিলোঁ এই ঘটনাটো শুনি দেউতা অকলে আছে তাক কোনে ভাত পানী বনাই দিব খাব নাখাব কৈ কিনে আহিলোঁ আজি ইয়াতে আছোঁ যোৱা নাই ঘৰত 12 তাৰিখে 3টামান বজাত মই বাইক ধৰি আছিলোঁ পিছফালে চোতালত বহি আছে দিনটো ঘৰতে আছিলে 3টামান বজাত ছোৱালী ঘৰত ওলাই গ'ল সৰু ছোৱালী ঘৰত দীঘলদলত দীঘলদলৰ পৰা আহিলে চাহ তাহ খাই পিনি আহি ঘৰত দৰ্জাখন ভাইটিয়ে শুই আছিলে শুই থকা অৱস্থাত চালে যে দৰ্জাখন বন্ধ আছিল বন্ধ থকা অৱস্থাতে ঠাই ঘূৰি গ'ল নেকি ৰাস্তা পিনে ঘূৰি যোৱাতে মানুহ ঘৰৰ মানুহকেইটা কেইজনে চাইছে মাতি দিলে ঘূৰি যায় নামাতা গৈ গুচি গ'লগৈ কি নাম তেওঁ ফুলেশ্বৰী কুজিৰ আপোনাৰ পত্নী মোৰ পত্নী হয় আপোনাৰ কি নাম মোৰ লক্ষীৰাম কুজিৰ ল'ৰা ছোৱালী কেইজন তিনিটা এটা কাৰ ঘৰলৈ গৈছিলে ছোৱালী ঘৰত গৈছিলে ছোৱালী ঘৰলৈ গৈছিলে হয় আকৌ আপোনাৰ ঘৰলৈ ঘূৰি আহিছিলে তেওঁ ঘূৰি আহিছিলে কোনে দেখিছিলে ঘূৰি অহা চবেই চাইছে ঘৰৰ মানুহ আৰু তেতিয়া কি আপোনাৰ ঘৰত দৰ্জা বন্ধ আছিল বুলি ঘূৰি গ'ল মাতি দিলে ঘূৰি যাব পাৰে আপোনাৰ অলপ মাথাটো অলপ হেৰি আছে আজি আচ্ছা মাথা কাম নকৰে অলপ আজি কিমান দিন হ'ল আজি 9 দিন হৈ গ'ল ইমান বিচাৰি আছোঁ আমি জাননী দিছে আপোনালোকে জাননী দিছোঁ ঠেলামৰা হয় কেতিয়া আচলতে ঘটনাটো সংঘটিত হৈছিলে কোনখন গাঁৱৰ গাঁও আমাৰ 2 নং উলুবাৰী গাঁৱৰ ত' আমি সেইদিনাখন যেতিয়া এনেকুৱা হ'ল আমাক লগে লগে সন্ধিয়া সময়তে আমাক ক'লে এনেকুৱা আহি পোৱা নাই ত' আমিও লগত এনেকুৱা বিচাৰি আছোঁ বহুত জেগাত দিলোঁ ফেচবুকত দিলোঁ এনেকুৱা ই কৰিলোঁ ক'তোৱেই পোৱা নাই এনেকুৱা ত' আমাক ৰাইজৰ প্ৰতি এটাই অনুৰোধ থাকিল হাত জোৰ কৰি এটাই অনুৰোধ যদি কোনো ব্যক্তিয়ে তেওঁক যদি দেখা পায় আমাক লগে লগে যদি আমাক মোৰ আমাৰ এই নম্বৰত যদি কল কৰি আমাক যোগাযোগ কৰে আমি বহুত মানে সুখী হ'ম আপোনালোকৰ ঘৰত নাম্বাৰটো মেনশ্যন কৰি দিয়ক নাম্বাৰটো হ'ল 8011902608 এইটো নম্বৰত কল কৰিলে আমাক পাই যাব আমাক যিকোনো সময়ত আপোনালোকে কল কৰক আমি আপোনালোকৰ কলটো ৰিচিভ কৰিম আৰু আমাক এইটোত মানে বিচাৰি দি আমাক যদি কোনোবাই যদি ই কৰে সহায় কৰে আমি বহুত সুখী হ'ম